জীৱনৰ আদিয়ন্ত খেতি কবি সমীৰ তাঁতী মোৰ পৃথিৱীৰ ফালে চোৱা একোখন শস্যভূমি শোভা কৰে মানুহ খেতিয়কৰ সাজ তেওঁলোকৰে এজন মোৰ পিতা এক দক্ষ খেতিয়ক মই গৌৰৱ কৰি কলো মোৰ আত্মজীৱনী আৰু মোৰ আই যাৰ গৰ্ভত এন্ধাৰ ফালি উদয় হ'ল পৃথিৱীৰ প্ৰথমজন কবি তেওঁৰো তেজ মঙহজুৰি বিৰাজ কৰে খেতি আৰু পথাৰৰ শোভা কোনো এক বজ্ৰ ধুমুহাৰ ৰাতি তেওঁ অনুচ্চ কণ্ঠত ক'লে খেতি হ'ল আশা জীৱনৰ প্ৰথম অধ্যায় খেতি আৰু খেতি খেতি আৰু খেতি খেতি আৰু খেতি মই প্ৰাণ ভৰি গালো খেতিয়েই গান খেতিয়কৰ গান খেতিৰ পঢ়াশালীত পাঠ লওঁতে মই আয়ত্ত কৰিলো নক্ষত্ৰমণ্ডলী আৰু মেঘ সৰোবৰৰ ভাষা বতৰৰ সতে খোজকাঢ়ি যাওঁতে মই বুজিব পাৰিলো আন একো নহয় মাটিয়ে মোৰ প্ৰথম কবিতা মই প্ৰথমবাৰৰ বাবে জানিব পাৰিলো কিদৰে পৰাজয় কৰিলে মানুহে অনুৰ্বৰতা আৰু অন্ধকাৰ অপাৰ নীৰৱতা ভেদ কৰি পবিত্ৰ শ্লোকৰ দৰে মোৰ বুকুত ধ্বনিত হ'ল দিগন্তলৈ মানুহৰ আদিয়ন্ত খেতি মোৰ আদিয়ন্ত খেতি প্ৰেমৰ আদিয়ন্ত খেতি খেতি পৃথিৱীৰ গভীৰ বিশ্বাস আৰু মানুহৰ সনাতন ধৰ্ম খেতি মোৰ পবিত্ৰ সত্তা আৰু বিশাল সমাজ পৃথিৱী এখন সমাজ মোৰ কবিতাৰ সমাজ ধন্যবাদ